নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, অলৰেডি তোমালোকক কৈছিলোঁ যে তোমালোকৰ বাবে এটা মই গিভৱে আনিম, আৰু আজিৰ এই ভিডিঅ' আৰু ইয়াৰ আগৰ যিটো ভিডিঅ' কৈছিলোঁ দুয়োটাৰে কমেণ্টবিলাক মিলাই তাৰ পৰা লাকি উইনাৰসকলক এজ এ ষ্টুডেণ্ট তোমালোকৰ কামত অহা তেনেকুৱা কিবা গিফ্ট কৰি দিয়া হ'ব। মই ইয়াৰ পাছৰ ভিডিঅ' এটা তোমালোকক জনাই দিম। ইয়াতে আজি ভিডিঅ'টো বহুত ইণ্টাৰেষ্টিং এটা কথা ক'ব বিচাৰিছোঁ। এজ এ ষ্টুডেণ্ট মই কৈছোঁৱে যে কিবা স্পনচৰশ্বিপ আহিলে তোমালোকৰ অনিষ্ট নোহোৱা তেনেকুৱা টাইপৰ আহিলে মই জনাই দিম। আৰু আজি ভিডিঅ'টোত তোমালোকক যিটো কৈছোঁ, কোনো মোবাইল এপ্লিকেশ্যন নালাগে, কোনো গেম খেলিব নালাগে, এটকাও ক'তো ইনভেষ্ট কৰিব নালাগে। কোনোবাই কৰে, কোটি টকাও মানুহে ইনভেষ্ট কৰে, কিন্তু মই এজ এ ষ্টুডেণ্ট তোমালোকক কৈছোঁ, যদি কোনোবা তেনেকুৱা ইনভেষ্ট কৰা মানুহে চাই আছে তেতিয়া বেলেগ কথা কৰি চাব পাৰে। এজ এ ষ্টুডেণ্ট নালাগে ফ্ৰী যিখিনি, যদি মোবাইল ৰিচাৰ্জৰ পইচাটো আহি যায় প্ৰত্যেক মাহে তেতিয়াহ'লেতো একো লছ নাই, যদি 30 ছেকেণ্ড বা 1 মিনিটৰ বাবে মই এটা ৱেবছাইট খুলিবলৈ দিওঁ। আৰু সেইটো হৈছে এঞ্জেল ফাণ্ড, যিটো ৱৰ্ল্ড বেংকৰ এটা প্ৰজেক্ট হয়। আৰু সেইটো কি কৰিব লাগিব, দিনটোত যিকোনো এবাৰ 30 ছেকেণ্ড বা 1 মিনিটৰ বাবে এবাৰ খুলি চাইন ইন কৰিব লাগে। এতিয়া মনত ভাৱ আহিব পাৰে, এনেইনো ৱেবছাইট এটা খুলিলে বৰ্তমানৰ দিনত কোনোবাই পইচা দিব নেকি বা কিয় দিব, সেইটোৱে মূল কথা মই গোটেইখিনি জনাই দিছোঁ এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত। যিসকলে ইচ্ছুক হয়, মই কৈছোঁ এটকাও ইনভেষ্ট কৰিব প্ৰয়োজনেই নাই, এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত লিংক এটা আছে, লিংকত গ'লে এই চাইন যিটো অপশ্যন আহিব ইয়াতে চাইন ইন কৰি ল'লে হ'ল। চাইন ইন কৰাৰ পাছত এইটো হোম পেজ, ইয়াৰ যিটো এবাউট আছ ছেকশ্যন আছে তাত গ'লে গম পাবা এইটো কাৰ ৱেবছাইট হয়, ঠিক আছে, ৱৰ্ল্ড বেংকৰ আণ্ডাৰৰ এটা প্ৰজেক্ট হয়। আৰু তাৰ পাছতে যিটো লেফ্ট ছাইডত চাইন ইন আছে ইয়াতে চাইন ইন কৰিব লাগে ডেইলি এবাৰ। চাইন ইন কৰিলে কি হ'ব মই দেখুৱাই দিওঁ। ইয়াত চাইন ইন কৰাৰ পাছত ইয়াত দেখিবলৈ পাইছা ডে 1 টু ডে 5-6 বা এনেকুৱা, মানে প্ৰত্যেক দিনে এবাৰ চাইন ইন কৰিলে প্ৰথম 5 দিনৰ ভিতৰত যদি এবাৰ এবাৰ চাইন ইন কৰা কিমান টকা উইন কৰিব পাৰি, মিনিমাম 10ৰ পৰা ওপৰত, তাৰমানে মিনিমাম 10 পাবাই। এই পইচাবিলাক প্ৰত্যেক দিনৰ হিচাপত দিয়া আছে বেলেগ বেলেগ, আপ টু 40,000 প্লাছ। এতিয়া মই ইমানলৈকে যোৱা নাই, যদি মই কৈছোঁ মোবাইল ৰিচাৰ্জৰ পইচাটোও যদি আহে আমাৰ যিখিনি ষ্টুডেণ্ট তোমালোক আছা তেতিয়াহ'লে লছ ক'ত আছে। দ্বিতীয়তে ইয়াত যিটো লাকি ড্ৰ আছে, লাকি ড্ৰত বিভিন্ন ডাঙৰ ডাঙৰ এমাউণ্ট আছে, আমাক ইমান ডাঙৰ এমাউণ্ট মই ক'বই যোৱা নাই, যিকোনো এটা এমাউণ্ট লাগিলেই তাৰ পৰা চাই ল'ব পাৰা। তাৰ পাছতে ইয়াত যিটো চাইন আপ বনাছ তাৰ বাবে তলৰ যিটো ফাইণ্ড অপশ্যন আছে, ফাইণ্ডত গ'লে ইনভাইট আছে, ইয়াতে ইনভাইট দেখুৱাই দিম। প্ৰথমে ইয়াত যিটো অফাৰ আছে চাইন ইন কৰি, ইয়াত চি ডিটেইলছ বুলি আছে, চি ডিটেইলছত গৈ এইটো নিজৰ যিহেতু পইচাটো ক'ত পাব ল'ব লাগিব, বেংকৰ একাউণ্টত উঠাব পাৰিব লাগিব। ইয়াত চি ডিটেইলছত গ'লে বেংক একাউণ্টৰ লিংক কৰা অপশ্যনটো আছে, যেনেকৈ গুগল পে', ফোনপে', পে'টিএম ইত্যাদিত বেংক একাউণ্ট এড কৰি ইয়াতে কৰি ল'লে হ'ল। তাৰপাছত ইয়াত লগে লগে ইয়াতে ৱালেটত 50 ৰুপিজ এটা আহিব। ইয়াত যিটো ইনভাইট অপশ্যন আছে, ইনভাইট অপশ্যনত গ'লে এই অপশ্যনটো হোৱাটছএপ ষ্টেটাছ দি থৈ দিব পাৰা, ফেচবুকত দিব পাৰা, যদি কাৰোবাৰ ইচ্ছা থাকে কোনোবাই জইন কৰিলে তেওঁ যদি কিবা ইনকাম হয় তাৰ পৰাও ইনকামৰ কমিশ্যন, মই আৰু ইমানলৈ যোৱা নাই। চ' এইখিনি আছিলে মূল কথা, এনেই পাব পাৰা। এতিয়া মনত ভাৱ আহিব পাৰে যে এনেই কিয় দিছে এইবিলাক, তাৰ কাৰণ হ'ল ইয়াত চাব পাৰা অনবৰতে বিভিন্ন ইনভেষ্ট মানুহে কৰি আছে, আৰু এইবিলাক ৱৰ্ল্ড বেংকৰ আণ্ডাৰ ডাঙৰ ডাঙৰ প্ৰজেক্টত ইনভেষ্টমেণ্ট হয়। ইয়াতে চাই লোৱা বিভিন্ন প্ৰজেক্ট ইনভেষ্টমেণ্ট কিমান কিমান ৰেট অফ ইণ্টাৰেষ্ট দিয়া হয়, বিভিন্ন এমাউণ্ট দিয়া আছে, আৰু এই ইণ্টাৰেষ্টবিলাক, এই যে ইনভেষ্টমেণ্টবিলাক হৈ আছে, ইমান ডাঙৰ ডাঙৰ প্ৰজেক্টত ইনভেষ্টমেণ্ট হয়, ইমান ইমান ইণ্টাৰেষ্ট ৰেট দিয়ে, মানুহে ইয়াৰ পৰা ইনকাম কৰি আছে, আৰু এই এপ যিটো ৱেবছাইট ইয়াৰ প্ৰচাৰৰ বাবে, প্ৰমোশ্যনৰ বাবে এই পইচাবিলাক তেওঁলোকে খৰচ কৰে। যেনেকৈ ফোনপে' গুগল পে' ইউজ কৰিলেওতো তেওঁলোকে কুপন দিয়ে, পইচা দিয়ে, ছেম থিং এইটোৱে কৰি আছে। গতিকে শ্বেয়াৰ কৰি এবাৰ এবাৰ চাইন আপ কৰি যদি ইনকামখিনি ল'ব পাৰি তাত মই ভাবোঁ কাৰো একো অসুবিধা হ'ব নালাগে, বা ইণ্টাৰেষ্ট থাকিলে কৰিব পৰা, নহ'লে স্কিপ কৰিব পৰা। এতিয়া মূল কথা হ'ল, কোনোবাই যদি চাই আছে তেনেকুৱা ইনভেষ্টৰে, তেতিয়াহ'লে ইনভেষ্ট কেনেকৈ কৰিব, ইয়াত যিটো বেংক একাউণ্ট লিংক কৰাৰ পাছত যিটো ডিপজিট অপশ্যন আছে, ডিপজিটত গৈ বেংক একাউণ্টৰ পৰা যিকোনো এমাউণ্ট ইয়াতে এড কৰি ল'ব পাৰি, যেনেকৈ আমি ফোনপে' গুগল পে' ইত্যাদিত কৰোঁ, ঠিক তেনেকৈ এড কৰি লোৱাৰ পাছত যিকোনো প্লেনত ইনভেষ্ট কৰিব পাৰে, আৰু যিটো ইনকাম হ'ব সেইটোতো উইথড্ৰ কৰিব পাৰিব লাগিব। ইয়াত উইথড্ৰ অপশ্যনত গৈ যিটো বেংক একাউণ্ট লিংক কৰিছে নিজে নিজে সেইটো উইথড্ৰ কৰিব পাৰি, আৰু প্ৰয়োজন হ'লে কোনোবাই চাব বিচাৰিলে মই উইথড্ৰ কৰা লাইভ প্ৰুফ দেখুৱাই দিব পাৰোঁ, মই নিজে উইথড্ৰ কৰা। গতিকে আফটাৰ অল এইখিনি আছিলে মূল কথা, আৰু যিসকলে এই গিভৱেটোত পাৰ্টিচিপেট কৰিব বিচৰা ভিডিঅ'ত যিকোনো এটা কমেণ্ট কৰিব পাৰা, বাকী উইনাৰসকলৰ নাম নেক্সট এটা ভিডিঅ'ত মই জনাই দিম। ঠিক আছে, ধন্যবাদ।